সংস্থাপনৰ বাবে যিসকলে হাবাথুৰি খাই ফুৰিছে অনুগ্ৰহ কৰি তেখেতলোকে আমাৰ চেনেলৰ ভিডিঅ'বিলাক এবাৰ চাওক, হয়তো পাই যাব পাৰে ইয়াতেই আপোনালোকৰ সংস্থাপনৰ ঠিকনা। নমস্কাৰ, মৰবিল চেনেললৈ আপোনালোক সকলোকে স্বাগতম জনাইছোঁ। বহু বিৰতিৰ পিছত আকৌ এটা কুচিয়া ভিডিঅ' লৈ আপোনালোকৰ মাজত উপস্থিত হৈছোঁ। মই কুচিয়াৰ বিষয়ে আৰু কেইটামান তথ্য দিব ওলাইছোঁ। কুচিয়াৰ আগত বহুতে সুধি আছিলে কি হ'ল কুচিয়া টেংকিটোৰ বিষয়ে। কুচিয়া টেংকিটো মানে মই কিছু ভুল কৰিলোঁ, কাৰণ প্ৰথমবাৰ মই কুচিয়া পুহিছিলোঁ, গতিকে মই কিছু ভুল কৰাৰ কাৰণে বহুত কুচিয়া নষ্ট হ'ল, বেমাৰ লাগিলে। বাৰু বেলেগ কাৰণত বেমাৰ লাগিছে যদিও মই গম নাপাওঁ, কাৰণ প্ৰথম অভিজ্ঞতা আছিলে। গতিকে কুচিয়া মানে টেংকিটোত যেতিয়া প্ৰথম মই পানী ভৰাইছিলোঁ তাতে মই কুচিয়াবিলাক এৰি দিলোঁ। টেংকিটো বীজাণুমুক্ত নকৰাৰ কাৰণে মানে বহুত কুচিয়া বেমাৰ লাগিলে, তাৰ কাৰণে বহুত কুচিয়া মৰি গ'ল। গতিকে আপোনালোকৰ সেইটো কাৰণে মই জনাওঁ যে কুচিয়া টেংকিটো প্ৰথমতে পানী সম্পূৰ্ণ ভৰ্তি কৰি তাত আপোনালোকে চূণ পটাছ আদি দি পেলাই আপোনালোকে প্ৰথম একমাহমান ৰাখি দিব, যাতে বীজাণুবিলাক মৰি যায়। আৰু পটাছ চূণ দিলে বহু বীজাণুবিলাক মৰি যোৱাৰ পিছত তাৰপিছত আপোনালোকে সেইবিলাক পানী আঁতৰাই একমাহৰ পিছত সম্পূৰ্ণ চাফা কৰি দিব। চাফা কৰি দিয়ে তাৰপিছত শুকাবলৈ দিব, শুকাবলৈ দিয়াৰ পিছত তাৰপিছত আপোনালোকে নতুন পানী তাত ভৰাব, ভৰাই পেলাই তাৰপিছত আপোনালোকে পোনাবিলাক এৰিব পাৰিব। গতিকে মই আগৰবাৰ মানে টেংকিটো বনাওঁতে যিটো পলিথিন দি টেংকি বনাইছিলোঁ তাত এতিয়া টেংকিটো ভালে আছে, কিন্তু কি হয় তাত বহুত কুচিয়া মৰি গ'ল আৰু কেইটামান কুচিয়া আছে, গতিকে আশাটো নাইকিয়াই নিচিনাই হৈছিলে। তাৰপিছত আকৌ এইবাৰ মই তাক কেইটামান কুচিয়া পোনা লৈ আহিছোঁ, চাওক মই দেখুৱাই আছোঁ, আকৌ কেইটামান মই কুচিয়া পোনা লৈ আহিছোঁ। গতিকে মই এইকেইটা আকৌ দিম, গতিকে এতিয়া কেইটামান আছে কাৰণ এতিয়া যিটো বীজাণু আছিলে বীজাণুবিলাক নাইকিয়া হ'ল, গতিকে কেইটামান কুচিয়া বাচি থাকিলে, গতিকে তাতে আৰু মই কেইটামান কুচিয়া মই ইয়াতে এড কৰিম। গতিকে আপোনালোকে চাই থাকক ভিডিঅ'টো। এইবিলাক চাওক কুচিয়া পোনাবিলাক, বহুতে সোধে কুচিয়া পোনা ক'ত পোৱা যায়। যিবিলাক মাছৰ হ'লচেল দোকান থাকে তাত আপোনালোকে কিছুমান নিৰ্দিষ্ট মানুহে এইবিলাক পোনাবিলাক ধৰে, গতিকে আপোনালোকে যিবিলাক মাছৰ হ'লচেল আছে তাত আপোনালোকে আপোনালোকৰ নিৰ্দিষ্ট নিৰ্দিষ্ট জিলা যিবিলাক মাছৰ হ'লচেলৰ দোকানবিলাক তাত গৈ পেলাই সুধিব যে কুচিয়া এইবিলাক কোনে আনে। তেনেকুৱা এতিয়া ছিজন হৈ আছে আপোনালোকে পোনাবিলাক সংগ্ৰহ কৰিবৰ কাৰণে, গতিকে আপোনালোকে যদি পোনা সংগ্ৰহ কৰিব বিচাৰে তেতিয়াহ'লে এতিয়া আপোনালোকে মাছৰ হ'লচেল দোকানবিলাকত সুধিলে বা যিবিলাক মাছমৰীয়া থাকে তেখেতলোকক সুধিলেও আপোনালোকে এইবিলাক পোনাবিলাক সংগ্ৰহ কৰিব পাৰিব। আপোনালোকে যদি পালন কৰিব বিচাৰে আমাৰ ভিডিঅ'বিলাক চাওক, আৰু বেলেগ চেনেলতো ভিডিঅ'বিলাক আছে কুচিয়া পালনৰ ভিডিঅ'বিলাক, গতিকে আপোনালোকে ভিডিঅ'বিলাক চাই পেলাই সম্পূৰ্ণ তথ্য লৈ পেলাইহে আপোনালোকে কুচিয়া পালন কৰিবলৈ আগবাঢ়িব। চেনেলটো ভিডিঅ'বিলাক বনোৱা হয় যাতে আপোনালোকে ঘৰতে বহি কিবা এটা উপাৰ্জন কৰিব পাৰে, তাৰ বিষয়ে ভাবি আপোনালোকৰ ভালৰ বাবে চেনেলটো ভিডিঅ'বিলাক বনোৱা হয়। এতিয়া এই টেংকিটো চাওক, টেংকিটো এইটো এতিয়া পোনাখিনি এৰি দিম। আপোনালোকে আগতে ভিডিঅ'বিলাকত দেখিছে টেংকিটো কেনেকৈ বনাইছিলোঁ, গতিকে আৰু দেখুৱাব দৰকাৰ নাই। এতিয়া মই পোনাখিনি এৰি দিম ইয়াতে, আৰু পোনা মানে এতিয়া অলপ আছে আৰু বাকী এইখিনি এৰি দিছোঁ, প্ৰায় ইয়াৰ পিছতহে মানে পোনা কেনেকুৱা কি পৰ্যায় পায় দেখুৱাম। গতিকে দেখিছে পোনাবিলাক এৰি দিলোঁ, পানী এতিয়া কম হৈ আছে, মানে টেংকিটো অকণমান এইবিলাক ফুটাবিলাক হেৰি হৈছে, যিবিলাক আগতে প্ৰথমতে যিমান ওখকৈ দিছিলোঁ বা পানী যিমান দিছিলোঁ তিমান এতিয়া নাই, মানে বহুত দিন চোৱা চিন্তা কৰা নাছিলোঁ কুচিয়াবিলাক মৰাৰ কাৰণে। আৰু আপোনালোকক মাজতে জনাইছোঁ যে বহুত কুচিয়া মৰিছে বুলি, তাৰ ভিডিঅ'ত জনাম কি হয়। তো দেখিলে মই ইয়াতে কুচিয়া পোনাবিলাক এৰি দিলোঁ, গতিকে এইটো কুচিয়া টেংকিটো আছিলে, এতিয়া কিছুমান বহুত বেয়া হৈ গৈছে, কিন্তু পলিথিনখন ফটা নাই, এতিয়া পানীবিলাক আছে এতিয়াও, চাওক পানীবিলাক আছে, আজি পুৰা এক বছৰ ওপৰত হৈ গ'ল পানী আছেই। গতিকে আপোনালোকে ধৰি লওক পলিথিন দি কৰিলেও কৰিব পাৰিব, কিন্তু সেই মই অভিজ্ঞতাৰ কাৰণেই কৰিছিলোঁ। গতিকে মই এতিয়া বুজি পালোঁ যে প্ৰথম কুচিয়াখিনি কেনেকৈ ৰাখিব লাগে বা কেনেকৈ কি হ'ব লাগে। এটা অভিজ্ঞতা হ'ল যে প্ৰথম টেংকিটো বনাই পানী জমা কৰি তাত চূণ দি পেলাই অলপ দিন থৈ দিব লাগে, তাৰপিছত পূৰা চাফা কৰি তাৰপিছতহে মানে কুচিয়াবিলাক এৰিব লাগে। গতিকে আপোনালোকে আগৰ ভিডিঅ'বিলাক চালে আপোনালোকে গম পাব, আৰু আগৰ ভিডিঅ'বিলাক মই ডেছক্ৰিপশ্যনত দি দিম, আপোনালোকে সেইবিলাক চালে গম পাব। কিন্তু প্ৰথমতে আপোনালোকে প্ৰায় একমাহমান পানী তাত জমা কৰি ৰাখিব আৰু তাত চূণ দি পেলাই থৈ দিব যাতে বীজাণুবিলাক নাইকিয়া হয়, তাৰপিছতহে সেইবিলাক চাফা কৰি তাৰপিছতহে আপোনালোকে কুচিয়া এৰিব। গতিকে মোৰ অভিজ্ঞতাৰ ফালৰ পৰা ক'লোঁ, এতিয়া তথাপিও মানে বেমাৰ লাগিলে কুচিয়াবিলাক, গতিকে আশা মানে কুচিয়া পোহা সেইটো আশাটো নাইকিয়া হৈ গৈছিলে, তথাপিও মই যেতিয়া অলপ কুচিয়া বাচিলে তেতিয়া এতিয়া মানে কি তাতে আৰু কেইটামান কুচিয়া মই হেৰি এইবাৰ এৰি দিছোঁ আপোনালোকক দেখুৱালোঁ। গতিকে আপোনালোকে কেনেকুৱা পাৰে জনাব, আৰু ভিডিঅ'বিলাক আপোনালোকক অভিজ্ঞতাৰ ফালৰ পৰা দি আছোঁ,
गति के जिस कुसिया पुहिम भाई तहत प्रथम बेसिके नक प्रथम आपलोलें कम परमाणे चाक तार पास धोल आपल अभिज्ञता हम तक भल्के कुसिया पालन तो पड़े गति के मैं अपना मोर अभिज्ञता फल जानाल इमान भिडिओ के पाले जाना और जिस मोर चेनेल भिडिओं भल पाए तक मोर चेनेल जड़ित चेनेल सबसक्राइब कर रख और बेल आइकन दबा रख और भिडिओं जो भल लगे शेयर कर दी धन्यवाद।